অসম অলিম্পিক সন্থাই নাকি লগাব রাজ্যিক ক্রীড়া সন্থাসমূহক। বিভক্ত কাৰাটে টাইকোৱাণ্ডো সাঁতোৰ সন্থা একত্ৰিত কৰিব। ক্রীড়া সন্থাসমূহৰ নির্বাচন নিয়মীয়া কৰাৰ চেষ্টা। বেডমিণ্টন কাবাডী বক্সিং সন্থাৰ নির্বাচন আসন্ন। অসম অলিম্পিক সন্থাই নাকি লগাব রাজ্যৰ ক্রীড়া সন্থাসমূহক। বছৰ বছৰ ধৰি নিজৰ খেয়ালখুচিত একোটা ৰাজ্যিক ক্ৰীড়া সন্থা দখল কৰি থকা ক্ৰীড়া সংগঠকসকলক নিয়ন্ত্ৰণ কৰিবলৈকে এই ব্যৱস্থা। অসম অলিম্পিক সন্থাৰ স্বীকৃতিপ্ৰাপ্ত প্ৰতিটো সন্থাৰ বিষয়ববীয়া একোটা নিৰ্দিষ্ট সময়সীমাৰ মাজলৈহে বিষয়বাবদ থাকিব পাৰিব বুলি স্পষ্ট কৰি দিছে সন্থাৰ সম্পাদক লক্ষ্য কোঁৱৰে। কোঁৱৰে জানিবলৈ দিয়ে যে অচিৰেই অসম অলিম্পিক সন্থাৰ সংবিধান সংশোধনৰ জৰিয়তে এই নীতি নিৰ্দেশনাসমূহ ৰূপায়ণ কৰা হ'ব। শ্ৰদ্ধাৰ অধিবক্তা নিলয় দত্ত, দুজন মহাজনৰ নেতৃত্বত এখন সংবিধান আমি সংশোধন সমিতি সংবিধান সমিতি ইতিমধ্যে গঠন কৰিছোঁ আৰু খুব কম সময়ৰ ভিতৰত আমি সংবিধানখন আমি প্ৰণয়ন কৰাৰ চেষ্টা কৰিম, বিশেষ আমাৰ বাৰ্ষিক সাধাৰণ সভাৰ যোগেদি। আৰু আমি অসম অলিম্পিক সন্থাৰ সাধাৰণ সভাই এই ক্ষেত্ৰত অনুমোদন দিলে তেন্তে নিশ্চিত ৰূপত আপোনালোকে জানিব যে ভাৰতীয় অলিম্পিক সন্থাই যিধৰণে কিছু কেতবোৰ নীতি নিয়ম নিৰ্ধাৰিত কৰিছে, দুটা বা তিনিটা টাৰ্ম কণ্টিনিউৱাছ অফিচ বিয়াৰ হ'ব নোৱাৰে, কুলিং পিৰিয়ডত আহিব, এই বিষয়বোৰ নিশ্চিত বলবৎ হ'ব। অসমৰ কাৰাটে টাইকোৱাণ্ডো সাঁতোৰ সন্থাৰ বিভক্ত গোটসমূহক একত্ৰিত কৰাৰ সিদ্ধান্তও গ্ৰহণ কৰিছে অসম অলিম্পিক সন্থাই। ইতিমধ্যে অসম কাৰাটে সন্থাৰ বহু বিভক্ত তিনিটা গ্ৰুপক লৈ অহা 29 ফেব্ৰুৱাৰীত একত্ৰীকৰণ সম্পৰ্কত এখন সভা অনুষ্ঠিত কৰাৰ ব্যৱস্থা গ্ৰহণ কৰিছে অসম অলিম্পিক সন্থাই। অহা 29 তাৰিখে তেওঁলোকে পুনৰবাৰ বৈঠকত মিলিত হ'ব। আমি অনুৰোধ জনাইছোঁ তিনিটা সংগঠনৰ পৰা 3গৰাকী প্ৰতিনিধি আৰু অসম অলিম্পিকৰ 2গৰাকী প্ৰতিনিধি, 5গৰাকী প্ৰতিনিধিৰে এখন আহ্বায়ক সমিতি গঠিত হওক আৰু তেওঁলোকে জিলা পৰ্যায়ত সমিতিসমূহ একত্ৰিত কৰক আৰু শেষত তেওঁলোকে একত্ৰীকৰণ হৈ এখন পূৰ্ণাংগ পৰ্যায়ত সমিতি গঠন কৰক। অসম অলিম্পিক সন্থাৰ সিদ্ধান্ত কাৰ্যকৰী হ'লে অচিৰেই অসমৰ বেডমিণ্টন কাবাডী বক্সিং আদি সন্থাৰ বিষয়ববীয়া সলনি কৰাটো নিশ্চিত হৈ পৰিলে। সন্থাৰ এই সিদ্ধান্তক আদৰণি জনাইছে অসমৰ সচেতন ক্ৰীড়া মহলে। কেমেৰা পাৰ্চন প্ৰদীপ বৰ্মনৰ সৈতে জয়ন্ত দাসৰ ৰিপৰ্ট, DUA 365।